হ্যালো ফ্রেন্ড, কি খবর? আশা করো খবর নিশ্চয় সকলোৰে ভাল, আমারও ভালে বাৰু। আৰু চাওঁতে চাওঁতে পূজা শেষেই হ'ল আৰু আজি দশমী হয়, দশেৰা। আৰু ইয়াত কি পূজা মানে তেনেকে দেৱীয়ানী পূজা নকৰে, ৰাৱণে জ্বলাই দিয়া হয়। সেইকাৰণে আজি আমি এতিয়া ৰাৱণ জ্বলোৱা চাবলৈ যাম আৰু যদি পাৰোঁ আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ। চাই থাকিব ভিডিঅ'টো আগলৈ, ইয়াতনো কেনেদৰে কি কৰি ৰাৱণ জ্বলোৱা হয় সকলো আপোনালোকক দেখুৱাম। আৰু আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ, সেয়া ৰামলীলা চাবলৈ গৈছিলোঁ। আৰু পাছত এদিন গৈছিলোঁ, তাতো আমাৰ দেৰি হ'ল, তাৰমানে সেয়া ৰামলীলা দেখুৱা নহ'ল আৰু। আৰু আজি এতিয়া সেইকাৰণে ৰাৱণ জ্বলোৱা চাবলৈ যাওঁ, তাকো আপোনালোকক দেখুৱাম। ভিডিঅ'টো একদম শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব।난 아무 말도 할 수가 없었지 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어 매번 야야야야야 불러 널 야야야야 내 맘을 고백하려고 타이밍만 보는 나 그런 나를 넌 보며 왜 그러냐고 묻네 너 때문에 계속 흘러만 가고 기다리다 지쳐 그만 널 놓칠까봐 하지만 আমি এতিয়া ইয়াৰ ৰাৱণ জ্বলোৱা জেগা পালোহি। একেবাৰে বহুত মানুহ, মানে মানুহ এটা 60-70 হাজাৰমানকৈ বেছি হ'লেও কম নহয়, ইয়াতে মানুহ ইমানেই মানুহ সোমাওঁতে মানে ইমানেই আমাৰ ঠেলা হেঁচা হৈছে। একেবাৰে মুকুকটো দেউতাকে কাণত তুলি লৈছে, নহ'লে হেৰাই যাব, ইয়াত পৰিবলৈতো গছকতে মৰি যাব মানুহ, ইমান মানুহ আছে। এতিয়া আমি যেন তেনে সোমালোহি, বহিবলৈতো জেগা নাই, ভৰি দিবলৈও মানে জেগা নাই, ইমানেই ভিৰ হৈছে। আৰু এতিয়া আপোনালোকক এফালে দেখুৱাম, এইয়া ৰাৱণ বনাই থোৱা আছে আৰু কাষতে কেইজন কি জানো, সেইকেইজনক নাজানো বাৰু। আৰু ইফালে ষ্টেজত সেয়া ৰাৱণৰ কাহিনীটো দেখাই আছে, মানে ৰামলীলাৰ। আৰু আজি শেষৰটো খণ্ড, তাতো ৰাৱণক মৰা দেখুৱাব আৰু ইয়াতো লগালগ ৰাৱণক জ্বলাই দিব, সেয়াই। আৰু এতিয়া আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। সেয়া চাওকচোন সকলোফালে কিমান মানুহ, মানে একদম মানে লাখ মানে হ'ব চাগে, 70-80 হাজাৰমানটো হ'বই। এতিয়া চাই থাকিব ভিডিঅ'টো আগলে। ষ্টেজতো ৰামলীলা শেষ হ'ল, ৰাৱণক হত্যা কৰিলে আৰু মাৰিলে ৰাৱণক। আৰু এতিয়া এইফালেও এয়া বনাই থোৱা ৰাৱণক এতিয়া জ্বলাই দিয়া হ'ব। এতিয়া চাই থাকক ভিডিঅ'টো আগলৈ, আপোনালোকে এতিয়া ৰাৱণক জ্বলোৱা সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম। এয়া এতিয়া ৰাৱণক এয়া জ্বলাই দিছে। হ'ল এয়া ষ্টেজতো এইবোৰ ফটকা ফুটুৱাই মানে জ্বলাই দেখুৱাইছে ধুনীয়াকৈ।
এতিয়া আমিও ঘৰলৈ যাওঁগৈ, যিমানখন পাৰোঁ আপোনালোকক দেখুৱালোঁ। ইমানে ভিৰ দেখি নিশ্চয় আপোনালোকে গম পালে, ধৰিব পাৰিছে। আৰু ষ্টেজৰো সেয়া ভিডিঅ' আমি একদম লাষ্টত হৈ গ'লোঁ যিহেতু অকণমান জুম কৰিয়ে দেখাব পাৰিলোঁ, আৰু যিমান পাৰোঁ দেখালোঁ। আৰু যদি ভাল পালে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰি জনাব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আকৌ এটা আমি নতুন ভিডিঅ'ত লগ পাম। বাই বাই।